ইউথ ট্ৰু ইণ্ডিয়া ফাউণ্ডেশ্যনৰ উদ্যোগত গুৱাহাটীৰ কাহিলীপাৰ চতুৰ্থ এ পি বি এনৰ খেলপথাৰত আজি এ আই এন বল নামৰ আৰক্ষী বাহিনী আৰু নাগৰিক ফিটনেছ সম্পৰ্কীয় এটা বিশেষ কাৰ্যসূচী অনুষ্ঠিত হয় ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ আৰক্ষী বাহিনীত কৰ্মৰত খেলুৱৈসকলে অংশগ্ৰহণ কৰা এই কাৰ্যসূচী সংগঠনটোৰ পৰিচালক প্ৰতাপ সিঙে আনুষ্ঠানিকভাৱে মুকলি কৰে তেওঁ কয় যে শান্তি আৰু সমৃদ্ধিৰ ক্ষেত্ৰত ক্ৰীড়াই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে লিংগ সমতাৰ প্ৰচাৰৰ বাবে ল'ৰা ছোৱালীবোৰক একত্ৰিত কৰি এই খেলবিধ চলোৱা হৈছে বুলি সিঙে কয় অনুষ্ঠানত সংগঠনটোৰ অসম প্ৰান্তৰ পৰিচালক দীপাংকৰ কলিতাই অংশগ্ৰহণ কৰে तो वैसा ही हमारा एक छोटा सा ग्रुप है ज्योटी फाउंडेशन यूथ ऑफ टू इंडिया फाउंडेशन ऐसे तो वो पूरे देश में काम कर रहा है 25 स्टेट्स में हम लोग काम कर रहे हैं फिटनेस को स्पोर्ट्स को प्रमोट करने के लिए हम लोग लगातार देश भर में हमारी टीम काम कर रही है और उसी के सिलसिले में हमारा ये बॉल फिटनेस ट्रेनिंग प्रोग्राम जो हम लोगों ने बनाया है और बॉल एस एसोसिएशन विभिन्न डिस्ट्रिक काम करी से लगते हमार फिट सको फिट थकब लगे ইয়াতে আজি ওৱান ফিফটি খেলুৱৈ অংশগ্ৰহণ কৰিছে তাৰ লগতে ইয়াতে আমাৰ অসম পুলিচৰ খেলুৱৈসকল আছে আৰু আমাৰ গুৱাহাটী আইনবল এছ'চিয়েচনৰ আছে আৰু দৰং আইনবল এছ'চিয়েচনৰ পুলিচ আৰু পাব্লিক ফিটনেছ প্ৰগ্ৰেম হয় হয় এতিয়া আহিছোঁ জিলাসমূহৰ বাতৰিলৈ লখিমপুৰ জিলাৰ নাৰায়ণপুৰত কালি মাহপ্ৰসাদত বিষক্ৰিয়া হৈ পানবাৰী গাঁৱৰ প্ৰায়